কোকৰাঝাৰত ভয়ংকর অঘটন, আৰক্ষীৰ ওপৰত এম্বুচ উগ্রপন্থীৰ, এম্বুচত নিহত দুই আন্তঃৰাষ্ট্ৰীয় মাফিয়া, মাফিয়া দুগৰাকী উত্তৰ প্ৰদেশ মেৰুটৰ, চাৰি আৰক্ষী আহত আৰু আৰক্ষীৰ এখন গাড়ী ধ্বংসপ্ৰাপ্ত। কেইদিনমান পূৰ্বে গোচৰ নম্বৰ 23/2022 UWS-ৰ অধীনত আৰু ভাৰতীয় দণ্ডবিধি আইনৰ ধাৰা 279, 353, 207, 289, 379 আৰু 411 IPC এণ্ড RW SSC 11 ADEH OPCA Act RW Section 17, 18, 39, 40 অফ UAP এক্টৰ মৰ্মে মেৰুটৰ পৰা গ্ৰেপ্তাৰ হৈছিল দুই মাফিয়া। নিহত মাফিয়া দুজনৰ নাম আকবৰ বাঞ্জাৰা আৰু চালমান বাঞ্জাৰা। গৰুৰ আন্তঃৰাষ্ট্ৰীয় চক্ৰৰ সৈতে হাৱলা যোগে ধনৰ লেনদেন কৰিছিল মাফিয়া আকবৰ বাঞ্জাৰা আৰু চালমান বাঞ্জাৰাই। আৰক্ষীৰ অনুসন্ধানত বহুতো ভয়ংকৰ তথ্য ওলাই পৰে। গৰুৰ চোৰাং কাৰবাৰৰ সৈতে জড়িত ISI হাৱলা যোগে ধন লাভ কৰে অসম আৰু মেঘালয় উগ্ৰপন্থীয়ে। হাৱলাৰ ধন ব্যৱহৃত হয় ভাৰত বিৰোধী কাৰ্যকলাপত। হুন্দিচ আৰু হুনযোগেও লেনদেন হয় হাৱলাৰ। সোণকোষ নদীৰে সৰবৰাহ হয় অবৈধ গৰু। সমগ্ৰ তথ্য পৰীক্ষণৰ বাবে আৰক্ষীয়ে দুই মাফিয়াক লৈ যায় জমদুৱাৰ অঞ্চললৈ আৰু আৰক্ষীয়ে উক্ত অঞ্চল পোৱাৰ লগে লগে উগ্ৰপন্থীৰ গুলীবৰ্ষণ, ৰাস্তাত গছ পেলাই পথ অৱৰোধ। হঠাতে হোৱা অনাহূত পৰিৱেশত দিশহাৰা আৰক্ষী গাড়ীৰ পৰা জঁপিয়াই নামি পজিচন লৈ ওলোটাই গুলীচালনা আৰক্ষীৰ। আৰক্ষী আৰু উগ্ৰপন্থীৰ মাজত 10-12 মিনিট ধৰি গুলীচালনা আৰু গাড়ীৰ ভিতৰত থকা আকবৰ বাঞ্জাৰা আৰু চালমান বাঞ্জাৰা গুলীৰে থকা সৰকা। গুলীচালনা বন্ধ হোৱাৰ পিছত আৰক্ষীয়ে আকবৰ বাঞ্জাৰা আৰু চালমান বাঞ্জাৰাক উদ্ধাৰ কৰি আন এখন গাড়ীৰে চিকিৎসালয়লৈ প্ৰেৰণ কৰে। সৰাইবিল প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰৰ চিকিৎসকে গুলীবিদ্ধ আকবৰ বাঞ্জাৰা আৰু চালমান বাঞ্জাৰাক মৃত বুলি ঘোষণা কৰে। অঞ্চলটোত আৰক্ষীৰ তালাচী অভিযান অব্যাহত আছে আৰু এটা AK-47, দুটা মেগজিন আৰু 35 সজীৱ গুলি উদ্ধাৰ কৰে। লগতে উদ্ধাৰ AK-47 28 গুলি, 4 আৰক্ষীও আহত হৈছে ঘটনাটোত। আমি পুনৰবাৰ জনাই আছোঁ যে আমাৰ চুবুৰীয়া ৰাষ্ট্ৰ বাংলাদেশ, পাকিস্তান আৰু আফগানিস্তান আদিৰ মৌলবাদী জেহাদী বিদ্ৰোহ নিষিদ্ধ। উগ্ৰপন্থীৰ গোটে ভাৰত আৰু উত্তৰ পূৰ্বাঞ্চলকে ধৰি অসমৰ কিদৰে খণ্ডিত কৰি ৰক্তাক্ত পৰিস্থিতি কৰিব বিচৰা এই জেহাদী গোটসমূহে আৰ্থিক চাহিদা পূৰণ কৰিবলৈ ভাৰতৰ বিভিন্ন স্থানত চোৰাং কাৰবাৰৰ নেটৱৰ্ক গঢ়ি তোলাৰ বিষয়ে ইতিমধ্যে আমি তথ্য সহকাৰে শতাধিক প্ৰতিবেদন আৰু বা বাতৰি প্ৰকাশ কৰি অহা হৈছে। এইবাৰ আকৌ আমি জনাব বিচাৰিছোঁ যে নামনি অসমত তথা BTAD এলেকাত কোকৰাঝাৰ জিলাৰ গোসাঁইগাঁও মহকুমা এলেকাধীন স্থানত অসম আৰক্ষী বাহিনী আৰু তেনে আন্তঃৰাষ্ট্ৰীয় মাফিয়া চক্ৰৰ দুৰ্বৃত্তৰ দল এটাৰ মাজত সংঘটিত হৈ অহা এক সংঘৰ্ষৰ ঘটনা। উক্ত সংঘৰ্ষত আটকাধীন দুজন আন্তঃৰাষ্ট্ৰীয় মাফিয়া চক্ৰৰ দুজন নিহত আৰু আহত অসম আৰক্ষীৰ 4 লোক। যোৱাকালি নহয়, আজি হ'ব, আজি 2:30 বজাত 2:30 AM আপোনাৰ আহিছিলে পুলিচ। আপোনাৰ 4 মান ইঞ্জিয়ৰ আছিল আৰু দুজনটো আপোনালোকে গমেই পাইছে, দুজনটো আছে আমাৰ ইয়াতে পেট বুলি গৈছে। চাৰিজন মান এতিয়া পুলিচবিলাকৰ অৱস্থা কেনেকুৱা? নাই, পুলিচৰ এনেই হেৰি নহয়, ইমান ছিৰিয়াছ নহয়, ইমান ছিৰিয়াছ নহয়। কোকৰাঝাৰৰ পৰা প্ৰফুল্ল দাসৰ ৰিপৰ্ট, এনিটাইম 24।